নমস্কাৰ, বহুতৰ মাজত কিছুমান প্ৰশ্ন লৈ ইয়াতে আহিছোঁ। হুইচ আসাম ইয়াৰ বুক ইজ বেষ্ট? আসাম ইয়াৰ বুক তিনিখন আছে আচলতে, এখন ইংলিছ আছে, এখন আসামিছত আছে, আৰু এখন বেলেগে লিখা আছে। এখন এই দুখন শান্তনু কৌশিকে লিখা আৰু এখন বেলেগে লিখা আছে। এই তিনিওখনৰ বিষয়ে আলোচনা কৰিম, ঠিক আছে? তাৰে আগতে আৰু এটা প্ৰশ্ন আপোনালোকে সুধি থাকে যে কোনখন নিউজ পেপাৰ আমাৰ কাৰণে বেষ্ট APSC প্ৰিপাৰেশ্যন কৰিম, মানে কাৰেণ্ট এফেয়াৰ আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনখিনি আমি কেনেকৈ কভাৰ কৰিম, কি নিউজ পেপাৰ পঢ়িম, ঠিক আছে? এই দুটা টপিক লৈ কিনে এইটো ভিডিঅ' বনাইছোঁ। এতিয়া তিনিখন আমাৰ আসাম ইয়াৰ বুক আমি বজাৰত পাওঁ। প্ৰথমখন হ'ল আসাম ইয়াৰ বুক, এখন ইংলিছত শান্তনু কৌশিক বৰুৱাৰ, ঠিক আছে? এখন হ'ল অসম ইয়াৰ বুক, এইখন অসমীয়াত শান্তনু কৌশিক বৰুৱাৰ। আৰু এখন আসাম ইয়াৰ বুক পাওঁ, এইখন হ'ল আসাম ইয়াৰ বুক, এইখন 2022, মানে আপুনি যোনখন যেতিয়া কিনে 2022 কিনিলে 22খন কিনিব লাগিব, 23 কিনিলে 23খন কিনিব লাগিব। এনেকৈ আমি তিনিখন আসাম ইয়াৰ বুক পাওঁ, ঠিক আছে? এই তিনিওখনৰ ভিতৰত কোনখন বেষ্ট, ইয়াৰ ভিতৰত কোনখন কিবিল কিনিব আপুনি, চৰি এটা নাম কোৱাই পাহৰি গ'লোঁ, এইখন আসাম ইয়াৰ বুকখন হৈছে এন নৰ্থ ইষ্ট স্পেকট্ৰাম ছিৰিজৰ আসাম ইয়াৰ বুক, এইখন কিনি ল'ব আপুনি, ডক্টৰ ৰোহিণী বৰুৱা এডিটৰ, ঠিক আছে? এডিটৰ মানে চিফ এডিটৰ। যিয়ে হওক, আপোনালোকৰ এই তিনিখনৰ ভিতৰত কোনখন বাছিব, প্ৰথম কথাটো হ'ল সকলোতকৈ ইম্পৰ্টেণ্ট, আমি অসমৰ গোটেইখিনি কোনখনত কাভাৰ কৰে, ঠিক আছে? ক'ত MCQ পায়, ক'ত মাল্টিপল চইচ কুৱেশ্যন পায়, ক'ত ডিস্ক্ৰিপটিভ টাইপৰ আছে, MCQ কম আছে, কোনখন বুজাত সহজ হয়, এই বিষয়ে কোনখনত দাম বেছি, কোনখনত দাম কম, সেই হিচাপে আমি বাছিব লাগিব, ঠিক আছে? আসাম ইয়াৰ বুক প্ৰথম শান্তনু কৌশিক বৰুৱাৰ ইংলিছৰখন, ইংলিছখনত আপোনাৰ দাম অলপ অসমীয়াখনতকৈ কম, ঠিক আছে? অসমীয়া আৰু ইংলিছ দুয়োখনে মানে বস্তু ভিতৰত একেই আছে, কিন্তু অসমীয়াখনৰ অলপ দাম বেছি, 30 টকামান বেছি। কিন্তু অসমীয়াখন আপুনি যদি ইংলিছ ভালকৈ বুজি নাপায় তেতিয়াহ'লে আপোনাৰ কাৰণে অসমীয়াখনে বেষ্ট হয়, ঠিক আছে? ইয়াতে অসমৰ সম্পূৰ্ণ বস্তু কভাৰ কৰা আছে, হিষ্ট্ৰী, অসমৰ জিঅ'গ্ৰাফী, অসমৰ এনভাইৰমেণ্ট, অসমৰ পলিটিক্স, সকলোবিলাক কভাৰ কৰা আছে এই দুখন কিতাপত, ঠিক আছে? মানে ইংলিছখনতো, অসমীয়াখনতো, শান্তনু কৌশিক বৰুৱাৰ। আৰু নেক্সট যিখন কিতাপ আছে আসাম ইয়াৰ বুক নৰ্থ ইষ্ট স্পেকট্ৰাম এডিশ্যনৰ ছিৰিজৰ, সেইখনত আপুনি এখন আৰু বেলেগকৈ, সেইখনৰ ভিতৰতে এখন আৰু বেলেগকৈ কিতাপ এখন দিয়ে তেখেতে, সেইখনৰ ভিতৰত এইখন, তেওঁলোকে এইখন কিতাপৰ ভিতৰতে সোমাই দিয়ে, এইখনৰ লগত আপুনি এইখন পাব। এইখনত কি কভাৰ কৰা থাকে, যিবিলাক কাৰেণ্ট এফেয়াৰ্ছ আছে বৰ্তমানৰ, এইখিনি তেওঁলোকে এক্সট্ৰাকৈ বনাই কিনে এইখন কিতাপৰ লগত ফ্ৰীকৈ দিয়ে, ঠিক আছে? আৰু এইখন কিতাপত MCQ আপুনি বেছিকৈ পাব, যোনখন এইখন স্পেকট্ৰামৰ এডিশ্যন, কিন্তু এইখনত আপুনি MCQ বেছি নাপায়, একদম কিতাপখনৰ শেষত দুটামান, মানে 100টামান MCQ পাব আপুনি, কিন্তু এইখনত প্ৰত্যেকটা চেপ্টাৰৰ পিছে পিছে MCQ দিয়া আছে, ঠিক আছে? এইটো এটা সুবিধা হয় এইখনৰ কাৰণে, এইখন যদি কিনে। কিন্তু এইখনত বেছিকৈ নলেজ পায় আসাম ইয়াৰ বুক শান্তনু কৌশিক বৰুৱাখনত, এইখন সকলোৰ কাৰণে ফেমাছ হয়, এইখন সকলোৱে কিনে মানে, কিন্তু এইখনৰ কথা বহুতে নাজানে। এইখনত আপুনি MCQ পাব প্ৰত্যেকটা চেপ্টাৰৰ পিছত, আৰু এখন লগতে কিতাপ দিব য'ত কাৰেণ্ট এফেয়াৰবিলাক লিখা থাকে ডিটেইলছত, ঠিক আছে? নেক্সট আমি কোনখন নিউজ পেপাৰ পঢ়িব লাগিব APSC প্ৰিলিমছ মেইন ইণ্টাৰভিউৰ কাৰণে, আমাৰ দুখন নিউজ পেপাৰে ইম্পৰ্টেণ্ট হয়, আসাম ট্ৰিবিউন আৰু হিন্দু। এই দুখন পঢ়িলে আৰু বেলেগকৈ পঢ়িব লগা নাই। আচল কথাটো হ'ল হিন্দুৰ এডিটৰিয়েলবিলাক পঢ়িব লাগিব আপুনি, আৰু আসাম ট্ৰিবিউনখন আপুনি ভালকৈ পঢ়ক, ঠিক আছে? ইয়াৰো এডিটৰিয়েলবিলাক বহুত ইম্পৰ্টেণ্ট হয়, এই এডিটৰিয়েলবিলাকে পঢ়িব লাগে নিউজত। নিউজত বাকী বস্তু পঢ়ি একো লাভ নাই, যিবিলাক স্পৰ্টছৰ বিষয়ে থাকে, যিবিলাক এণ্টাৰটেইনমেণ্ট থাকে, সৰু সুৰা চুৰ ডকাইত থাকে, কিবা কিবি সৰু সুৰা খবৰ থাকে, কোনোবা হেৰাইছে, কোনোবা কিবা হৈছে, এইবিলাক পঢ়িব নালাগে। যিবিলাক আপুনি APSC মেইনছ আৰু প্ৰিলিমছত যিবিলাক লগা যেন লাগে আপোনাৰ, যেনেকৈ নতুন পলিচি আহি গ'ল, তাৰ বিষয়ে কোনে কি ক'লে, কি এডিটৰিয়েল লিখিলে, এইবিলাক বস্তু আপুনি পঢ়িব লাগিব। ইণ্টাৰনেশ্যনেল ৰিলেশ্যন, কাৰ লগত কেনেকুৱা সম্পৰ্ক, কাৰ লগত কি চুক্তি হ'ল, এইবিলাক বস্তু পঢ়িব লাগে। বাউণ্ডেৰী ইছ্যু, আমাৰ দেশৰ লগত বেলেগ দেশৰ কি কি চলি আছে, তাৰ ওপৰত USA, আমেৰিকা, ইংলেণ্ড এইসকলে কি কৈছে, সেইবিলাক এডিটৰিয়েল পঢ়িব লাগে, ঠিক আছে? নিউজ পেপাৰত বহুত বস্তু আপুনি পঢ়িব নালাগে, যিবিলাক এডভাৰ্টাইজমেণ্ট থাকে, বহুত কিবা কিবি, বহুত এণ্টাৰটেইনমেণ্ট থাকে, বহুত সৰু সুৰা চোৰ ডকাইতৰ কথা লিখা থাকে, ঠিক আছে? স্পৰ্টছৰ কথা থাকে, আপোনাৰ ষ্টক মাৰ্কেট, শ্বেয়াৰ মাৰ্কেট এইবিলাকৰ লিখা থাকে, এইবিলাক পঢ়িব দৰকাৰ নাই, ঠিক আছে? অনলি আপুনি পঢ়িব কি লাগে কৈ দিলোঁ অলৰেডি। এতিয়া আজিৰ কাৰণে এইখিনি, এই দুখন নিউজ পেপাৰ পঢ়িলে আপোনাৰ কাৰণে যথেষ্ট। ইয়াৰ যিকোনো এখন ল'লে হ'ব আপুনি, আচলতে দুখন ল'লে আপোনাৰ বহুত টাইম ৱেষ্ট হৈ যাব, এখন ল'ব আপুনি, হিন্দুখন ল'ব, নহ'লে আসাম ট্ৰিবিউনখন ল'ব, ঠিক আছে? যোনখন আপুনি কমফৰ্টেবল পায়, পঢ়ি ভাল লাগে, সেইখনে ল'ব। আৰু আসাম ইয়াৰ বুক আপুনি MCQ যদি লাগে, আপুনি নৰ্থ ইষ্ট স্পেকট্ৰাম ছিৰিজৰ এইখন কিনিব লাগিব, আৰু MCQ যদি কমকৈ লাগে আপোনাক, তেতিয়াহ'লে আসাম ইয়াৰ বুক শান্তনু কৌশিক বৰুৱাখন কিনি ল'ব, ঠিক আছে? এইখন অলপ বুজাটো সহজ হয়, আৰু ইয়াতে এখন কাৰেণ্ট এফেয়াৰ পাই যায় লগতে নৰ্থ ইষ্ট স্পেকট্ৰাম ছিৰিজটোৰ আসাম ইয়াৰ বুকখনত। আজিৰ কাৰণে এইখিনিয়ে, থেংক ইউ।